কুইজ ব্লগৰ আন এটা ভিডিঅলৈ আপোনালোক সকলোকে আদৰণি জনাইছোঁ। আৰু আজি মই এতিয়া অকণমান ওলাই গৈ আছোঁ নৰ্থ গুৱাহাটীৰ ফালে। বহুত দিন ওলাই যোৱাই নাই, সেইকাৰণে ভাবিলোঁ আজি অকণমান ফুৰি আহোঁগে। সেইকাৰণে নৰ্থ গুৱাহাটীৰ ফালে ওলাই আহিছোঁ। আৰু বলকচোন যাওঁ। আৰু এইখন গুৱাহাটীৰ পুৰণি দীপৰ বিল, সকলোৱে চিনি পায় দীপৰ বিল। আৰু আজি ব্ৰেকফাষ্ট কৰিবলৈ টাইম পোৱা নাই, এতিয়া মাত্ৰ ব্ৰেকফাষ্ট কৰিবলৈ লৈছোঁ। 12টা বাজিলে। মোৰতো ব্ৰেকফাষ্টেই হৈছেনে লাঞ্চেই হৈছেনে ঠিক নাই। আৰু মই ব্ৰেকফাষ্টত খাইছোঁ ৰুটি, আলু ভাজি আৰু একাপ গৰম চাহ। চ' মই ব্ৰেকফাষ্টটো এতিয়া খাই লওঁ। আৰু এতিয়া মই আপাম বনাম, এটা নতুন ডিছ। আচলতে চাউথ ইণ্ডিয়ান ষ্টাইলৰ ডিছ হয় এইটো। আৰু এইটো যে খাবলৈ বহুত টেষ্টি হয় আৰু হেল্ডি হয়, কাৰণ তেল ইমান প্ৰয়োজন নহয়। তেল জাষ্ট অকণমান এক চামুচ মাত্ৰ তেল লাগে গোটেই বস্তুখিনি বনাওঁতে। আৰু বহুত মানে ইজি হয় বনাবলৈ, খালি মাত্ৰ আপাম টেৱা এখন লাগিব। আৰু আমাৰ ইহঁত দুটাইও খাই বহুত ভাল পায়। মই মাজে সময়ে বনাওঁ, কিন্তু এতিয়া ভাবিছোঁ মই ৰেচিপিটো আপোনালোকক এবাৰ দেখাওঁ, শ্বেয়াৰ কৰোঁ। আৰু চ' বলকচোন বনাওঁগে। এতিয়া মই দুই ধৰণৰ আপাম বনাম। এটা মিঠা আপাম বনাম, আৰু মিঠা আপামটো বনাবৰ কাৰণে মই এইখিনি পিঠাগুড়ি লৈছোঁ। এইখিনি কেঁচা পিঠাগুড়ি, মই ঘৰতে চাউলৰ গুড়ি খুন্দি লৈছোঁ। এইখিনি নাৰিকল ৰুকি লৈছোঁ। আৰু এইখিনি গোটা চেনি মই মিক্সিত মাৰি মিহি কৰি লৈছোঁ, পাউডাৰ কৰি সেইখিনিও ইয়াতে মিলাই দিছোঁ। আৰু এতিয়া গাখীৰ দিম, গাখীৰখিনি মই ইয়াতে মিলাই দিছোঁ। এইখিনি মই এতিয়া অকণমান পনীয়াকৈ ঘুটিছোঁ, কাৰণ এইখিনি অলপ শুহিব পিঠাগুড়িটোৱে গাখীৰখিনি। সেইকাৰণে মই এইখিনি এনেকৈয়ে অলপ সময় এতিয়া এঘণ্টামানৰ কাৰণে এনেকৈয়ে ৰাখি দিম। আৰু ছেকেণ্ড আপামটো বনাবৰ কাৰণে মই এইখিনি এক কাপ চুজি লৈছোঁ, ডাঙৰ কাপৰ। আৰু এইখিনি দৈ লৈছোঁ মই, এইখিনি প্লেইন দৈ হয়। এইখিনি ইয়াতে মিলাই দিছোঁ দুই চামুচ। আৰু এতিয়া এক কাপ পানী দিছোঁ মই ইয়াত। আৰু এতিয়া এইখিনি ভালকৈ মিলাই ল'ম। আৰু এতিয়া দৈখিনি মিলোৱাৰ পিছত মই চুজিখিনি অলপ ফুলি যাব এতিয়া। এইখিনি মই এনেকৈ আৰু এঘণ্টামানৰ কাৰণে থৈ দিম ফাৰ্মেণ্টেশ্যনৰ কাৰণে। আৰু এইখিনি এতিয়া ধুনীয়াকৈ ফুলি গৈছে। এইখিনি যোনখিনি মই নাৰিকল আৰু চেনি দি থৈছিলোঁ সেইখিনি এতিয়া বৰ ধুনীয়াকৈ ফুলি গ'ল এইখিনি। আৰু এইখিনি মই যোনখিনি দৈ দি থৈছিলোঁ সেইখিনিও ফুলি গ'ল। এতিয়া মই এইখিনি চব্জি সৰু সৰুকৈ কাটি লৈছোঁ। এইখিনি গাজৰ, কবি, কেপচিকাম, কেইটামান জলকীয়া, ধনিয়া আৰু এইকেইটা নৰসিংহ পাত 4-5টামান হ'ব মই সৰু সৰুকৈ কুটি লৈছোঁ। আৰু তেল লাগিব এতিয়া ইমানখিনি, গোটেই বস্তুখিনি বনাওঁতে ইমানখিনি তেলৰে মাত্ৰ প্ৰয়োজন হ'ব। ইয়াত মাত্ৰ 2 চামুচ তেল আছে। আৰু এতিয়া মই 1 চামুচ তেল ইয়াত দিছোঁ। এতিয়া চব্জিখিনি ফ্ৰাই কৰিম লাহেকৈ সৰু অলপমান। আৰু এতিয়া মই তেলত কেইটামান সৰিয়হ দিছোঁ, সৰিয়হকেইটা ফুটাৰ লগতে মই নৰসিংহ পাতকেইটা দি দিছোঁ। আৰু পিঁয়াজখিনি এতিয়া মই সামান্য ফ্ৰাই কৰিছোঁ মাত্ৰ। আৰু এতিয়া মই গাজৰখিনি, কবিখিনি, কেপচিকামখিনি আৰু জলকীয়াকেইটা লগতে দি দিছোঁ। এতিয়া ধনিয়া পাতকেইটা মই ইয়াতে দি দিছোঁ। আৰু এইখিনি বেছি ভাজিব নালাগে, অকণমান মাত্ৰ এনেই তেলতে অকণমান মাত্ৰ ভাজিলেই হ'ল। আৰু এতিয়া গোটেই চব্জিখিনি মই ইয়াত দি দিছোঁ, ভাজি লোৱা চব্জিখিনি, যোনটো দৈ বেটাৰ আছিলে সেই দৈ বেটাৰটোত দিছোঁ। আৰু ইয়াত এতিয়া নিমখ দিয়াই নাইকিয়া, নিমখ দিছোঁ মই এইখিনি, মই আন্তাজি দিছোঁ। আৰু এতিয়া গোটেইখিনি মিলাই ল'ম ভালদৰে। আপাম টেৱাখন পাতি লৈছোঁ মই। আৰু ইয়াত মই এতিয়া নামমাত্ৰ তেল দিম। চামুচখনৰ আগটো যিমান তেল আহিছে মাত্ৰ সিমান তেল দিছোঁ মই, নাইবা অইল ব্ৰাছ থাকিলে অইল ব্ৰাছ দিও সানি ল'ব পাৰে ইয়াতে তেল। আৰু এতিয়া মই এক চামুচ ইয়াত দি গৈছোঁ।
এটা আমি গুটেকিটাতে দিম এটা আমি গুটেকিটাতে দি ললো আর এটা ঢাকি দিছো 2 মিনিট মানৰ কাৰণে এবাৰ মই এটা লুটিয়া দিছো গুটেকিটা এতিয়া মই আকৌ উল্টা সাইডটোত আকৌ 2 মিনিট এনেকে ঢাকি দিম এতিয়া হৈ গৈছে এইকেইটা বনুৱা মই উঠাই দিছো এটা এটাকে এতিয়া মই মিঠা কিটা দি মিঠা জুনকিটা নারিকল আর চেনি দিছিলু মই হেকিটা দিছো এতিয়া হেকিটা মিঠা দিয়া কিটা দিছো মই একিটা আকো মই 2 মিনিটৰ কাৰণে এনেকে ঢাকি দিছো আর জুইটো অকণমান কমাই দিব জুই গিটাও মই লৰাই দিছো অকণমান অকণমান কে এইটো আর এইকটাও হয়ে গেছে এটা আমি উঠাই দিছো এইটা এটা থেকে এডরা সেজুয়ান চাটনির লগত খুবই টেস্টি লাগে খাই পেলায় আপনাদের বনায় খাব পারে বহুত ভাল লাগে আর একদম সিম্পল হয় বনাবলে খালি ঘরত আপাম ট্রেখন লাগি টেমাখন লাগিব আর হেখনো ইমান কস্টলি বস্তু নহয় আর এইদরে বনে খাব পারে বহুত টেস্টি লাগে খাই পেলে আর ভিতরটো চাবসুন কি ধুনিয়াকে সিজি যায় ভিতরটো আর এইদরে চাটনি লগাই যে খাবলে কিছু লাগে সো দেখিলে কিমান সহজে মই আপাম বনালো আর এইটো বহুত ইজি রেসিপি আপোনালোকে কেতিয়াবা কেতিয়াবা বনাই খাব পারে আর ভিডিওটো মোৰ চাই কেনেকুৱা লাগিলে জনাবলে নাপাহৰিব যদি ভিডিওটো ভাল লাগিলে প্লিজ লাইক কৰিব শেয়ার কৰিব সাবস্ক্রাইব কৰিব পুনৰ মই নতুন এটা রেসিপি লৈ নতুন এটা ভিডিও লৈ পুনৰ আহিম আজিলে আহো বাই বাই